ডকাইটৰ বিৰুদ্ধে জুৰাবাটত নিশা আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানত পাঁচজনকৈ ডকাইট কৰায়ত্ত দীৰ্ঘদিন লুটপাট সংঘটিত কৰি আহিছিল ডকাইটৰ দলটোৱে দীৰ্ঘদিন ধৰি 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এটি পাঁচজনীয়া ডকাইটৰ দলে বিভিন্ন লোকৰ পৰা লুটপাট সংঘটিত কৰি সন্ত্ৰাস সৃষ্টি কৰি আহিছিল জুৰাভাটকে ধৰি বিভিন্ন অঞ্চলত যোৱা নিশা জুৰাভাট আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি এখন অল্টোৰ পৰা পাঁচজনকৈ ডকাইতক কৰাক্ত কৰিবলৈ সক্ষম হয় ডকাইতৰ দলটোৰ পৰা চোক্কা অস্ত্ৰ শস্ত্ৰ লগতে নিচাজাতীয় টেবলেটৰ উপৰিও আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হয় বৰ্তমান মহানগৰ আৰক্ষীৰ কব্জাত ধৃত ডকাইতৰ দলটো এটা খবৰ পোৱা গৈছিল জৰাবাইটা এছি এটা খবৰ পাইছিলে যে কিছুমান মানুহে লগ লাগি পেলাই হাইৱে ৰবৰি ডকাইতি কৰিবলৈ তেওঁলোকে গ্ৰুপ হৈছে চেষ্টা কৰি আছে গতিকে সেই খবৰ পোৱাৰ লগে লগে ৰাতি বিভিন্ন জেগাত নাকা লগোৱা হৈছিলে আৰু পুলিচ সকলো জেগাতে এলাৰ্ট আছিলে তেতিয়া সেই সেনেকুৱা মুহূৰ্তত এটা জেগাত এটা অটো ৰিক্সা তেওঁলোক চেক কৰোঁতে অটো ৰিক্সা ৰখাওঁতে প্ৰথমতে পলাব চেষ্টা কৰিছিলে তেওঁলোকে খেদি পেলাই গাড়ী দি আগভেটা দি অটো ৰিক্সা ৰখালে ৰখোৱাৰ পিছত তাতে পাঁচজন মানুহ পোৱা হৈছে মানুহবিলাকৰ নাম হ'ল মণি কলিতা এইটো ফ্ৰম নলবাৰী লিবন বড়ো ফ্ৰম সোণাপুৰ হৰিচন্দ্ৰ বৰ্মন ফ্ৰম সোণাপুৰ নাছিৰ আলী ফ্ৰম সোণাপুৰ বিকি ছেত্ৰী ফ্ৰম সোণাপুৰ ইয়াৰে ভিতৰত যি দুজন আছে মণি কলিতা আৰু বিকি ছেত্ৰী তেওঁলোক হ'ল আগৰে ৰিনাউণ্ড মানে হাইৱে ৰবাৰ তেওঁলোক আগতেও বেলেগ কেছত বেলেগ থানাত বেলেগ ডিষ্ট্ৰিক্টত এৰেষ্ট হৈছে গতিকে তেওঁলোকে তেওঁলোকৰ হাতত আপোনালোকে ইয়াত দেখা পাইছে দুখন দা কটাৰী আৰু নিচাযুক্ত টেবলেট এইবিলাক পোৱা হৈছে গতিকে তেওঁলোক এইবিলাক ব্যৱহাৰ কৰি পেলাই হাইৱেত গাড়ী ৰখাই বা মানুহ পেছেঞ্জাৰ বনাই হ'লেও তেওঁলোকে এই টেবলেট খুৱাই পেলাই বেহুচ কৰি দিয়ে আৰু তাৰপিছত যিখিনি বস্তু থাকে লুটপাট কৰি লৈ যায় মহানগৰীত নিশা নিচাজাতীয় দ্ৰব্য সেৱন কৰাই বিভিন্নজনৰ পৰা লুটপাট সংঘটিত কৰা ডকাইতৰ দলটোৰ লগত আৰু কোন কোন জড়িত হৈ আছে সেই আৰক্ষীৰ তদন্তৰ পোহৰলৈ আহিব ভিডিঅ' জাৰ্ণেলিষ্ট মনমোহনৰ সৈতে দীপাংকৰ মেধি ৰিপৰ্ট অসম লাইভ 24